নমস্কাৰ বন্ধু বান্ধৱীসকল আজি পুনৰ নতুন এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনালোঁ আজি গৈ আছোঁ বানে ধোৱা ডিম' সমষ্টিৰ মিলনকুৰ বুলি এডোখৰ ঠাই আছে আমাৰ ব্ৰহ্মপুত্ৰ একেবাৰে সীমান্ত আমাৰ ডিমৌ সমষ্টিৰ একেবাৰে শেষ ডিমুৰ পৰা প্ৰায় ত্ৰিছ পঁয়ত্ৰিছ কিলোমিটাৰ নিলগত হ'ব আমি তাত এটা হেল্থ কেম্প বহোৱাৰ চেষ্টা কৰিছিলোঁ হেল্থ কেম্পটো বহোৱাৰ মেইন উদ্দেশ্যটো হ'ল তাত বিভিন্ন ধৰ বানপানী আহিলে বিভিন্ন ধৰণৰ বেমাৰ আজাৰবোৰ আহে গতিকে সেই বেমাৰ আজাৰবোৰ পৰা মানুহবোৰ শাৰি থাকিবৰ বাবে আমি এই হেল্থ কেম্পটো বহোৱা হৈছিলে এই ক্ষেত্ৰত আমি আমাৰ পঞ্চানব্বৈ নম ডিমু বিধানসভা সমষ্টিৰ সন্মানীয় বিধায়ক শ্ৰীযু সুশান্ত বৰগোহাঁইদেৱলৈ আমি অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ কাৰণ তেখেতৰ প্ৰচেষ্টাতেই হেল্থ কেম্প দি আয়োজন কৰাত বহুত সহায় হ'ল আমি গৈ থাকোঁতে কিমান এটা যে ব্ৰহ্মপুত্ৰৰ কিনাৰত কিমান এটা ধুনীয়া পৰিৱেশ সেউজীয়া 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 চাৰিওফালে কেৱল সেউজীয়া এই সেউজীয়াৰ মাজে মাজে গৈ থাকোঁতে ভাবিলোঁ আপোনালোকক দেখা দেখুৱাওঁ ঠাইবোৰ কেনেকুৱা এইবোৰ ঠাইৰ মানুহবোৰ কেনেদৰে বাস কৰি থাকে আমাৰ চেমি আৰবান ধৰক বা আমাৰ যিবোৰ নৰ্মেল মানে টাউন টাউন ছাইড যিবোৰ ভিলেজেছ থাকে সেইবোৰতকৈ সেইবোৰ জেগা কিমান বেলেগ আৰু কিমান ডিফাৰেণ্ট সেই জেগাবোৰৰ কাৰণে আপোনালোকৰ মাজত অলপ দেখুৱাবলৈ চেষ্টা কৰিছোঁ কিছু কিছু ঠাইত বানে ৰাস্তাবোৰ কিছুমান ক্ষতি কৰিছে একেবাৰে ভাল হৈ থকাও নাই এইবোৰ ঠাইত হাতীৰো বহুত প্ৰব্লেম আহে হাতীয়ে ধৰক আমি এতিয়া জুই কাষে দেখিছে ধান ৰুইছে মানুহে সেই ধানবোৰো হাতীয়ে খায় আৰু হাতীয়ে মানুহৰ ঘৰো ভাঙে গতিকে সেইটোতো তাৰ প্ৰব্লেমটো আছে হাতী আৰু মানুহৰ সংকাতৰ মাজতে এইবোৰ মানুহে জীৱন নিৰ্বাহ সতীজৰ পৰা কৰি আহিছে তেওঁলোকৰ আৰু হাতীৰ মাজৰ যিটো যিটো সম্পৰ্ক সেইটো যেন কিবা এটা বেয়া বেলেগ এটা সম্পৰ্ক কাৰণ যেতিয়া হাতীয়ে তেওঁলোকৰ খেতি বাতি বিনষ্ট কৰে তেওঁলোকে খেদায়ো কিন্তু এটা তেওঁলোকৰ মাজত এটা কিবা এটা মিছ মিউচুৱেল আণ্ডাৰষ্টেণ্ডিং থাকে আমাৰ লোকেল যিবোৰ মানে তেওঁলোকৰ সেই ঠাইৰ পৰা অলপ কালে আহি হাতীয়ে মানুহ মাৰে সেই হিচাপে মাৰে তেওঁলোকৰ জেগাত যিটো জেগাত তেওঁলোকে হাতীৰ মাজতে তেওঁলোকে বসবাস কৰে কিন্তু আজিলৈকে সেইটো সেইটো এৰিয়াত মানে হাতীয়ে মানুহ মাৰিছে বুলি আমি ইমানকৈ শুনা নাই কাৰণ তেওঁলোকৰ চাগে জীৱনবোৰ হাতীৰ লগতে বা বন্যপ্ৰাণীৰ লগত মানে থাকি থাকি মানে তেওঁলোকৰ কি মানে জীৱ জন্তুৱে কি বিচাৰে সেই গোটেই চাগে প্ৰচেছটো তেওঁলোকে অলপ বুজি পায় মোৰ হিচাপতেই মই তেনেকুৱাবোৰ অনুভৱ কৰোঁ পানী হৈছে আপ্লোকে এই পানী চব মানুহে চাংঘৰত আছে আমি গৈছিলোঁ আসলতে নিতাই পানিধি মন্ডল যুব মোর্চার সভাপতি শ্রী পাপুদুয়ারি তখন তত্ত্বাবধাতে আমি এই অনুষ্ঠানটা আয়োজন লগতে বিধায়ক মহোদয়ৰ আশীৰ্বাদত আমি অনুষ্ঠানটো সফলভাৱে আমি আয়োজন কৰিলোঁ আমি যি প্ৰচেষ্টা আমি হাতত বানে ধোৱা ৰাইজক সহায় কৰিবৰ বাবে আজি এটা প্ৰগ্ৰেমৰ এটা প্ৰগ্ৰেমৰ আপোনালোকক ভিডিঅ' আপোনালোকক দেখালোঁ বাকীখিনি ভিডিঅ' আপোনালোকক আমি দেখাম লাহে লাহে আৰু কেইদিনমান এতিয়া প্ৰগ্ৰেম হেল্থ কেম্প বহোৱাৰ প্ৰচেষ্টা আমি কৰি আছোঁ যিবোৰ জেগাত মেজৰ মেজৰ ইছ্যু হৈছে পানীৰ কাৰণে য'ত ধৰক অহা চলা যোগাযোগৰ ব্যৱস্থা নাই হস্পিটেললৈ যোৱাৰ ব্যৱস্থা নাই সেইবোৰ জেগাত আমি হেল্থ কেম্প বহোৱাত মানে মেইন প্ৰায়ৰিটি আমি তাত দিছোঁ বাৰু আপোনালোকে চাই থাকক ভিডিঅ' মাজে মাজে মই কৈ থাকিম বাৰু কেনেকৈ এনেকৈ কিবোৰ কিবোৰ জেগাত আমি গৈছিলোঁ আমি আহি আহি মিলনকুৰ পাবহি হ'ল মিলনকৈ ঠাইডোখৰ যে ইমান সুন্দৰ সেয়া মই সপোনটো কল্পনা কৰিব পৰা নাছিলোঁ সোঁফালে ব্ৰহ্মপুত্ৰ বাওঁফালে সেউজীয়া ঘাঁহনি বননি হাবি জংঘল সকলো ফালৰ পৰাই মুঠতে সেউজীয়া এই সেউজীয়াৰ মাজত গৈ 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 এনে অনুভৱ হ'ল যেন এখন বেলেগ পৃথিৱীত আমি আহি উপস্থিত হ'লোহি অসমখন যে ইমান সুন্দৰ ইমান আমাৰ ইয়াত থকা মানুহবোৰ মনবোৰ ইমান ধুনীয়া মোৰ ভাবিয়ে ভাল লাগিল আমি আহি আহি হেল্থ কেম্পৰ ওচৰ পালোহি মিলনকুৰ মধ্য ইংৰাজী বিদ্যালয়ত আজি আমাৰ হেল্থ কেম্পটো আয়োজন কৰা হ'ল আমি মিলনকুৰ মধ্য ইংৰাজী বিদ্যালয়ৰ প্ৰধান শিক্ষক ডাঙৰীয়ালৈ আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ ইয়পাহঁতে আৰু যিসকল চিকিৎসক নাৰ্ছ আৰু চৰকাৰী কৰ্মচাৰীয়ে আমাৰ এই অনুষ্ঠানটো সাফল্য মনোদিত কৰি তোলাত সহায় কৰিলে তেওঁলোকলৈ আমি অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু লগতে আমি ধন্যবাদ ধন্যবাদ জ্ঞাপন কৰিছোঁ মিলন ঘৰৰ গাঁওবুঢ়া ডাঙৰীয়া আৰু তেওঁৰ সেই ঠাইৰ ৰাইজসকলক তেওঁলোকে আমাক যিমানখিনি মৰম দিলে সেই মৰমৰ কাৰণে আমি বহুত